নমস্কাৰ। মই আজি এটা কবিতা পাঠ কৰিবলৈ লৈছোঁ, মোৰ খুবেই ভাল লগা এটা কবিতা। আশা কৰিছোঁ আপোনালোকেও কবিতাটো শুনি ভাল পাব। কবিতাৰ শিৰোনাম ধুনীয়া দেখাৰ বয়স নাই। কবি মামণি ৰয়চম গোস্বামী। ধুনীয়া দেখাৰ বয়স নাই, ধুনীয়া ফল আব তৰতোপকে। বাঁহীচোতাল শাৰী শাৰী ন বোৱাৰীৰ যদি খহি পৰে উৰণি, ধুনীয়া দেখি উৰে ৰাতি উজাগৰে থাকি ৰখি আছে যদি চুবুৰীয়াৰ ৰোগী, টোপনি ক্ষতি হলেও ধুনীয়া দেখি। বহুদূৰ বাটকুৰি বাই ভাগৰি পৰা নদীখনে যদি হঠাৎ ভাজ লয়হি, ধুনীয়া দেখি। ৰাস্তা পাৰ হ'বলৈ গৈ আদবাটত ৰৈ যোৱা কিশোৰীৰ শলাজ হাঁহি, ধুনীয়া দেখি। দোকানীয়ে হিচাপ ভুল কৰি দিয়া 100 টকাখন ঘূৰাই দিয়ে যদি, আপোনাক ধুনীয়া দেখি। ঠিকনা ভুল কৰি অহা চিঠিখনক যদি আপুনি সঠিক বাট দেখুৱায়, ধুনীয়া দেখি। ধুনীয়া দেখাৰতো বয়স নাই, ধুনীয়াৰ অমৰাৱতীত কাৰোবাৰ মুদ্ৰা দুখো আপোনাৰ ভাল লাগি যাব পাৰে, ধুনীয়াৰ বাবে আকৌ প্ৰেমত পৰিব পাৰি। ধন্যবাদ।